Hello friends, welcome to Bonus Blog. Eya dekhisene moi kori aisu night duty aru mor obostha tu bahut be night duty korile gute seharat guti ulai mane obostha nekia hoy. Hello friends, welcome to my blog. And goto iron korai nai mane eya dekhisene etia amar time hoise 11:30 ta aru etia dai mekhela sado iron dibo he ayo mai so এ আমাক বর্ণালী মাকে আমাক খানা দিয়েছে বিয়া যোৱা আগত অলপ ফটো খাই লব লাগিব ন সো ফাইনালি আমি হলু রেডি এয়া মই আৰু এয়া কাকতি আৰু আহিলে আমাৰ মালো বাইদো এয়া দেখিছেনে ইয়াত হাঁহিলো মানে আমি গিফট লবলৈ পাহৰি থাকিলো তাপা লাহেকে আৰু গিফট চিট লৈ ওলালো এয়া দেখিছেনে তাই সেলফি মাৰতে ব্যস্ত স্বাগত মালো So finally, Amar Tom Tom Ahi Palahi, Bornali had a cob of a seed doll and a hole of my Zabolagi. Language, what came with Tom Tomote Gulu? Had a kiss and a goya swap. Amia hi paluhi, yes, I sent it. Baru yaso, Amar Dunia Koinazoni, Amia here, the Lugi. আৰু তাইও পাই গৈছে ইয়া কাকতি আৰু মালুটো এক্সট্ৰাই আৰু ফটো মৰাত আৰু এইটো হ'ল আমাৰ চন্দ্ৰনাৰ কিউট বেবি বয় চন্দ্ৰনামে আমাৰ লগৰ ছোৱালী এটাই ইয়া দেখিছেনে ইমান কিউট আৰু বহুত কেইদিনৰ মূৰত আমি গোটেই ভিকে গাৰ্লছ কেইজনী গোট খালোঁ ইয়া দেখিছেনে এইফালে হৈছে কইনাৰ বনিছে মানে ৰিলচ অ'কে আৰু এয়া দেখিছেনে আকৌ আমাৰ ভিকে এন আৰ এল নাৰ্ছিং স্কুলৰ ছোৱালীকেইজনী আহি পালে মানে আমি একেলগতে পঢ়া নাৰ্ছিং স্কুলত তাই হ'ল জিন্তি তাৰপৰা আহিলে সবিতা তাইক মই মাতো চব্জি বুলি অকে আৰু তাৰপিছত আহিলে এজনী ইন্দিৰা আৰু মৌচুমী মই মৌচুমীক নিকনেম দিছোঁ মটৰ বুলি আপোনালোকে দিয়া নিকনেমবোৰ কমেণ্টত জনাবচোন বাৰু কি কি নিকনেম দিয়ে এয়া এতিয়া আমি খাবলৈ আহিছোঁ এই ছালাড চাটনি আৰু এয়া বেগান ফ্ৰাই চিলি চিকেন কাৰী মাছৰ কাৰী আৰু মটৰ পনীৰ এই চব দিছে দেখিছেনে আমি খাবলৈ চবেই ৰেডি হৈছোঁ আৰু মানে লাইনত আছোঁ আৰু বুফে ছিষ্টেমত দিছে বাৰু আমি খাই লৈছোঁ দেই দেখিছেনে আমাৰ ডিছবোৰ কিমান টেষ্টি খানা তাই মোক ভিডিঅ' কৰিছে আৰু মই তাইক খানা খোৱা পাছতে আমি খালোঁ কাষ্টাৰ্ড আৰু লালমোহন ইয়াতে বাকীকেইজনী যাব ওলাইছে মানে সিহঁতৰ আছে ডিউটি আৰু জিন্তি তাই তাইও যাব ওলালে মানে তাইও কাইলৈ ডিউটি আছে ন তাই সেইকাৰণে সোনকালে বিদায় লৈছে আৰু আমাৰ পৰা আৰু এইফালে আমাৰ কাকতি বাইদেউৰ মেহেদি কেনেকৈ লাগিছে আপোনালোকে কমেণ্ট কৰি দিব আৰু ইয়াতে চলিছে আমাৰ কইনাৰ ফটো ছেশ্যন অ'কে দেন ফাইনেলি আমি বিদায় ল'লোঁ বিয়াঘৰৰ পৰা আপোনালোকে কমেণ্টত জনাবচোন আপোনালোকৰো এনেকৈ হয়নে বিয়াঘৰ ওলালে এক্সাইটমেণ্টত গিফ্ট পাহৰি গ'ল আমাৰ আজি এনেকৈ হৈছিলে চ' আজি ব্লগিংটো ইয়াতে সামৰিলোঁ প্লিজ চাবলৈ নাপাহৰিব ছেকেণ্ড ডে অফ ৱেডিং অ'কে বাই বাই